মানৱৰ আৰ্তনাদ। মানৱময় দূৰ দিগন্তত শুনিছো দানৱৰ নিষ্ফল গৰ্জন। ভাগি পৰা নাই মই থিৰে আছো আৰু থিৰে থাকিম। ভয় নাই মোৰ, নাই মৃত্যুৰ ভয়, নাই বিচ্ছেদৰ ভয়। আছে মাথো বজ্ৰ কঠিন প্ৰস্তৰৰ চানেকি। হৃদয়ত মোৰ জ্বলি উঠিছে অপ্ৰতিৰোধ অনিৰুদ্ধ দাৱানল। দানৱৰ অগ্নি নহয় এয়া শত শত মানৱৰ আৰ্তনাদৰ শিখা অগ্নি। এই অগ্নি বিয়পি পৰিছে আকাশে বতাহে মন মস্তিষ্কৰ ৰন্ধে ৰন্ধে। গগনে আচম্বিত সৃষ্টি কৰিছে এক বিশাল আস্ফালনৰ। চৌদিশে পৌৰিত হৈ পৰিছে এই বিশাল তৰংগ। সন্মুখত থিয়ৰিছেহি মানৱৰ শত শত দল। মই নিৰ্বিঘ্ন প্ৰতিক্ৰিয়া, নাই মোৰ কোনো অংগীকাৰ বিহল্লতা, আৰু নাই মোৰ এতিয়া দূৰৈত শুনা পাওঁ আজস্ৰ মানৱৰ আৰ্তনাদ, আজস্ৰ মানৱৰ আৰ্তনাদ।